মুম্বাইৰ অসমীয়া মহিলা সংগঠন গামখাৰুৰ সৌজন্যত পাঁচজন বিশ্ব পৰিৱেশ দিৱসৰ দিনা আন্ধেৰীৰ স্নেহা সদন বালিকা অনাথ আশ্ৰমৰ প্ৰাংগণত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয়। 22 গৰাকী বালিকাৰ সৈতে মিলি গামখাৰুৰ পূৰ্ণ দলে এজোপা নিংগছ ৰুৱে। তদুপৰি সাধাৰণ সম্পাদিকা গীতা শৰ্মাই অসমৰ গৌৰৱ অৰণ্য মানৱ যাদৱ পায়েঙৰ বিষয়ে অৱগত কৰায়। উপসভাপতি অদিতা ভট্টই যোগ আসনৰ কিছু আভাস দিয়ে। সম্পাদিকা গীতা শৰ্মাই অসমৰ গৌৰৱ অৰণ্য মানৱ যাদৱ পায়েঙৰ বিষয়ে অৱগত কৰায়। উপসভাপতি অদিতা ভট্টই যোগ আসনৰ কিছু আভাস দিয়ে আৰু হিৰুমণি ডেকাই আত্মৰক্ষাৰ বিষয়ে কিছু কথা অৱগত কৰে। লগতে গীতালী কোঁৱৰে তেওঁলোকক সাহায্য অনুসৰি কিছু লাগতিয়াল সামগ্ৰী দান কৰে আৰু প্ৰতীক্ষা বৰাই কেক জলপানেৰে তেওঁলোকক আপ্যায়ন কৰে। বিভিন্ন নৃত্য সংগীত অনুষ্ঠানেৰে মুখৰিত কৰে ধৃতি নয়না বৰা, মীনাক্ষী ফুকন, ৰুমি ডেকা, অৱন্তিকা দাস, ৰিংকু পাঠক, জ্যোৎস্না শইকীয়া, ৰীতা শইকীয়া, হৃদয় কাশ্যপ, অস্মিতা বৰাৰ লগতে অনেকে। লগতে অনাথ আশ্ৰমৰ প্ৰতিগৰাকী বালিকা আৰু বাইদেউসকলে সমানে অংশগ্ৰহণ কৰি এটি সুন্দৰ দিন অব্যাহত কৰে। মুম্বাইৰ পৰা গীতা শৰ্মাৰ সহযোগত অনন্যা চুতীয়াৰ ৰিপৰ্ট, অসম আদিত্য।